আজি আপোনালোকক মজা বস্তু এটা দেখাম। চৰাই ঘৰৰ সন্মুখত বাঁহ কৰা, ঘৰৰ সন্মুখত চৰাই ইমান সুন্দৰকৈ ঘৰ বনাইছে। আচলতে এইটো হ'ল এটা বিশ্বাস। প্ৰত্যেকটো জীৱই মানুহক বিশ্বাস কৰে আৰু মানুহে সেই বিশ্বাসটো ভঙাৰ কাৰণে প্ৰত্যেকটো জীৱ জন্তুৱে মানুহৰ পৰা দূৰত গুচি যায়। এই গছজোপা ঘৰৰ সন্মুখত ইমান ভিৰ, ইমান মানুহ আহি থাকে, তাৰ পাছতো এই গছকেইজোপাত আমাৰ চৰাই বাঁহ সাজিছে। আজি আপোনালোকক দেখাম সেইকেইটা। আমি ইয়াত মানুহ বহি থাকোঁ, মানুহ বহি থকাৰ পাছতো কিন্তু চৰাইটো ইয়াতে থাকে, চৰাইহাল ইয়াতে থাকে, এই বেলেগ বেলেগ চৰাইবিলাক ইয়াতে থাকে। ভয় নকৰে আমাৰ ঘৰৰ কোনো মানুহকে চৰাই ভয় নকৰে। ইয়াৰ কাৰণ অকল এটাই, বিশ্বাস। সেইকাৰণে প্ৰত্যেকটো জীৱক মৰম কৰক, বিশ্বাসটোৱে হৈছে সকলোৰে মূল। ইয়াৰ পৰা আমি এটা কথা শিকিবও পাৰোঁ, এটা চৰাই যেতিয়া আমাক বিশ্বাস কৰিব পাৰে, আমি আপোনজনক কিয় বিশ্বাস কৰিব নোৱাৰোঁ। আৰু মই এইটো গুচাই দিম, ইয়াত মেজিক চাবা ঘৰত। বৰষুণৰ পৰা বাচিবৰ কাৰণে মায়ে ওপৰত গামোচাখন দি ৰাখে, ৰ'দ নপৰাকৈ গামোচাখন দি ৰাখে। সেইটো বিশ্বাসতে হয়তো চৰাইকেইটাই ইয়াত পোৱালি জন্ম দিছে। চৰাইকেইটাৰ পৰা শিকিছোঁ মই, এই দুদিনত মই যি দেখিছোঁ, চৰাইকেইটা ৰাতিপুৱাই মাক দেউতাক দুয়োটা ওলাই যায় আৰু মাকে সময়ে সময়ে আহি পোৱালিকেইটাক কিবা খুৱাই যায়, আৰু ৰাতি দুয়োটা চৰাই একেলগে আহি একেলগে বাঁহত থাকে। আৰু দুয়োটা একেলগে ওলাই নাযায়, এটা সদায় পোৱালিকেইটাৰ পহৰা দি থাকে নাৰিকলজোপাত উঠি। ইয়াৰ পৰা প্ৰকৃতিয়ে কিন্তু আমাক ডাঙৰ কথা শিকাইছে। কথাখিনি লাহে লাহে কৈছোঁ কাৰণ চৰাইকেইটাই হয়তো ভয় খাই যাব পাৰে। চৰাইটোৱে ভাবিছে মাক আহিছে, চৰাইটোৱে ভাবিছে মাক আহিছে, আৰু সেইকাৰণে সিহঁতে টোপ খাবৰ কাৰণে মুখখন মেলি দিছে। চাওক কিমান সুন্দৰকৈ তিনিটা পোৱালি আছে ইয়াত, তিনিটা পোৱালি আছে ইয়াত, মাক আৰু দেউতাক দুয়োটাই থাকে ইয়াত। আমাৰ ঘৰৰ প্ৰত্যেকজন মানুহৰ লগত বন্ধু হৈ গৈছে। চাওক এটা চৰাইয়ে যেতিয়া আপোনাক ইমান বিশ্বাস কৰে, আপুনি কিয় চৰাই চিৰিকটিক পথ কৰে, চৰাই চিৰিকটিক মৰম কৰক। আমাৰ মায়েতো বৰষুণৰ পৰা সিহঁতক বাচিবৰ কাৰণে ওপৰত গামোচা দি থয়। দেখিছে ইমান ধুনীয়া লাগিছে চাওক, তিনিটা জীৱ। এবাৰ ওচৰৰ পৰা দেখাই দিছোঁ চাওক, সঁচাকৈ বহুত ভাল লাগিছে ন। এইকেইটা ইমান সুন্দৰ চৰাই, মাক আৰু ডাঙৰ চৰাইটো ইমান ধুনীয়া। যি নহওক বেছিকৈ ইহঁতক ডিষ্টাৰ্ব নকৰোঁ কাৰণ ইহঁতে ভয় খাই যাব পাৰে। আমি ইহঁতক ভয় খোৱাৰ উদ্দেশ্যৰে ভিডিঅ'টো বনোৱা নাই। যি নহওক আকৌ দেখাই দিছোঁ লোকেশ্যনটো চাওক, এইপিনে ঘৰৰ মানুহ অহা যোৱা কৰি থাকে আৰু ইহঁত ইয়াত থাকে, ইয়াত থাকে। আৰু এই গছজোপাতো আছে এটা চৰাই বাহ, এই গছজোপাতো আছে, এইজোপাতো চাওক, এইবিলাক চৰাই চোতালত খেলি আছে। এইজনী এজনী চৰাই, এইজনী এজনী এজনী চৰাই যিজনী এই ফুলজোপাত বাস কৰে, ছেকেণ্ড ফুলজোপাত, তো ইহঁতেও বন্ধুৰ নিচিনাই হৈ গৈছে। আমাৰ ঘৰৰ বাৰাণ্ডাতে খেলি থাকে ইহঁতে। আৰু আৰু বাৰীখনতো বহুত চৰাই আছে, আগলৈ যদি সময় পাওঁ আপোনালোকক এবাৰ দেখুৱাৰ চেষ্টা কৰিম। সিহঁতেও আমাৰ চোতালত আহি কিবাকিবি খাই থাকে। সেই বিশ্বাসটো বহুতেই প্ৰয়োজন। প্ৰত্যেকেই শেষত এবাৰ অনুৰোধ কৰিছোঁ, সকলোৱে চৰাই চিৰিকটিক মৰম কৰক।